আজি পবিত্ৰ ঈদ উল ফিতৰ। এমাহজোৰা ৰোজাৰ অন্তত ইছলাম ধৰ্মীয় লোকসকলে পালন কৰিছে পবিত্ৰ ঈদ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে পবিত্ৰ ঈদৰ উৎসাহ উদ্দীপনা। ভাতৃত্ববোধ, শান্তি, সম্প্ৰীতি অটুট ৰখাৰ উদ্দেশ্যৰে ইজনে সিজনৰ লগত আলিংগন কৰি জনালে ঈদৰ শুভেচ্ছা। এয়া মহানগৰী দৃশ্য। হাতীগাঁও খাংকাত 10,000 লোক সমবেত হৈ আদায় কৰিলে ঈদৰ নামাজ। ঈদৰ আনন্দৰ মাজতে বজাৰতো উপলব্ধ হৈছে সুস্বাদু খাদ্য সম্ভাৰ। বজাৰত উপলব্ধ 200 টকীয়া মিঠাই দৃষ্টি আকৰ্ষণ কৰিলে বহুতৰে। দৰঙৰ ঐতিহাসিক সমন্বয়ৰ প্ৰতীক পথৰুঘাটত পথৰুঘাট সমন্বয় গোষ্ঠী অনুষ্ঠিত কৰিলে জিকিৰ। হিন্দু মুছলিম উভয় শিল্পীয়ে একেলগে পৰিৱেশন কৰিলে জিকিৰ। পবিত্ৰ ঈদৰ দিনটোত দৰং জিলাৰ সদৰ মঙলদৈত দেখিবলৈ পোৱা গ'ল মহিলা নামাজ। মঙলদৈৰ বান্দিয়া ঈদগাহ ময়দানত পুৰুষৰ সমানেই মহিলাসকলে সমূহীয়াভাৱে অংশ ল'লে নামাজত। বৰহোলাৰ সামূহিক ঈদগাহত ঈদৰ নামাজত অংশ লৈ যোৰহাট লোকসভাৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ আৰু তিতাবৰৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাই বিশ্ব শান্তিৰ বাবে দোৱা কৰিলে। আজি লগতে আজি পবিত্ৰ ঈদৰ দিনত মই অসমবাসী ৰাইজক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আল্লাহে যে সকলৰ ঘৰত শান্তি, সম্প্ৰীতি, এটা উজ্জ্বল ভৱিষ্যতলৈ আনে তাৰ বাবে মই কামনা কৰিছোঁ। আৰু আল্লাহে যে আমাক সকলোকে বিপদৰ পৰা আঁতৰত ৰাখে সেইটো কামনা কৰিছোঁ। লগতে এই অসম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অসম, মাধৱদেৱৰ অসম, আজান পীৰৰ অসম, লাচিত বৰফুকনৰ অসম হৈ থাকে। এই পৰম্পৰা আমি ধৰি ৰাখোঁ, এই সংস্কৃতি আমি ধৰি ৰাখোঁ, তাৰ বাবে মই সকলোৰ পৰা কামনা কৰিছোঁ। ধুবুৰী ঈদগাহ ময়দানত হেজাৰ হেজাৰ লোকৰ সৈতে নামাজত অংশগ্ৰহণ কৰি বিশ্ব শান্তিৰ বাবে দোৱা প্ৰাৰ্থনা কৰে ধুবুৰীৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে। আনহাতে মহানগৰীৰ গাড়ীগাঁও ঈদগাহ ময়দানতো ঈদৰ সমূহীয়া নামাজত অংশগ্ৰহণ কৰে গাড়ীগাঁওবাসীয়ে। ঈদৰ পবিত্ৰ দিনটোত বাইহাটা চাৰিআলিৰ কমলপুৰ টাউন মছজিদত কেন্দ্ৰীয়ভাৱে অঞ্চলটোৰ ভিন্ন প্ৰান্তৰ লোকে সমবেত হৈ সমূহীয়া নামাজ আদায় কৰে। বৰপেটা জিলাৰ কুকাৰপাৰত মাছদিয়া চেঙা কুকাৰপাৰ মিলন আঞ্চলিক ঈদগাহ ময়দানতো সমাপন কৰা হয় ঈদ উল ফিতৰৰ সমূহীয়া নামাজ। 20 সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰা সমূহীয়া নামাজত ইমামতি কৰে হাফিজ ৱছীৰ আহমেদ কাছিমীয়ে। নগাঁও জিলাৰ জাজৰী আঞ্চলিক ঈদগাহস্থলীটো ঈদক লৈ উখল মাখল পৰিৱেশ। ইফালে বিটিআৰৰ সদৰ কোকৰাঝাৰ চহৰৰ নাতিদুৰৈৰ ভূতগাঁও আঞ্চলিক ঈদগাহ ময়দানতো সমূহীয়া ঈদৰ নামাজ আদায় কৰা হয়। আনহাতে নলবাৰী চহৰস্থিত বৰ মছজিদৰ সন্মুখত থকা নলবাৰী ঈদগাহ ময়দানত ইছলাম ধৰ্মী লোকে আদায় কৰিলে ঈদৰ নামাজ। ৰঙাপাৰাতো ঐতিহাসিক মতি মছজিদ জামে মছজিদত ইছলাম ধৰ্মাৱলম্বী লোকসকলে সমূহীয়া নামাজ আদায় কৰে। শিলচৰতো ঈদখোলা ঈদগাহ ময়দানত ইছলাম ধৰ্মী লোকসকলে আদায় কৰিলে সমূহীয়া নামাজ। তেজপুৰতো ইছলাম ধৰ্মাৱলম্বী লোকসকলে ঈদগাহ ময়দানত সমূহীয়া নামাজত অংশ লয়। এইদৰে বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ইছলাম ধৰ্মী লোকসকলে পালন কৰিলে পবিত্ৰ ঈদ উল ফিতৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।